So, good morning, friends. এইটো এটা নতুন ইউটিউব চেনেল মই আজি ষ্টাৰ্ট কৰিব বিচাৰিছোঁ। তো ফাৰ্ষ্ট অফ অল ইউটিউব চেনেলটো মই ষ্টাৰ্ট কৰিব বিচাৰিছোঁ এইটো কাৰণেই যে আজি 3 বছৰ ফ্ৰম ক্লাছ 3 years মই শ্বেয়াৰ মাৰ্কেটৰ ওপৰত ষ্টাডি কৰি আছিলোঁ। চেল্ফ ষ্টাডি, কোনো পাৰ্টিকুলাৰ কোৰ্চ মই লোৱা নাই, নিজে ষ্টাডি কৰিছোঁ, নিজে শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিছোঁ। তাৰ ওপৰত বেছ কৰি পেলাই এটা বস্তুৱেই মই লক্ষ্য কৰিছোঁ যে আমাৰ ইনভেষ্টমেণ্টটো কৰি আছোঁ, আমি ভেৰাইটিজ টাইপৰ ইনভেষ্টমেণ্ট আমি কৰি আছোঁ, সকলোৱে কৰি আছে কম বেছি পৰিমাণে, কিন্তু আমি ডিউ টু লেক অফ নলেজ তো আমি ইনভেষ্টমেণ্টটো আমি ঠিক প্ৰকাৰে আমি কৰিব পৰা নাই। তো সেইটো কাৰণে মই বিচাৰিলোঁ যে আমাৰ অসমীয়া ভাষাত এটা ভাল মানে চেনেল নাই, মই বিচাৰি নাপালোঁ, হয়তো থাকিব পাৰে, মই বিচাৰি নাপালোঁ, য'ত আমি কমপ্লিটলি ফ্ৰী অফ কষ্ট য'ত আমি নলেজটো দিব পাৰোঁ, শ্বেয়াৰ মাৰ্কেটৰ নলেজটো দিব পাৰোঁ, ইনভেষ্টমেণ্ট ষ্ট্ৰেটেজি, ইনভেষ্টমেণ্ট কেনেকৈ কোনটো কি প্ৰকাৰে ইনভেষ্টমেণ্ট কৰিলে আমি এটা গ্ৰ'থ দেখা পাওঁ। বেচিকেলি মোৰ এই ইউটিউব চেনেলটো ষ্টাৰ্ট কৰাৰ মেইন উদ্দেশ্যটো হ'ল যে আমি ফাইনেন্সিয়েল মেনেজমেণ্ট, এছেট মেনেজমেণ্ট এই বস্তুটো আমি বুজি নাপাওঁ একচুৱেলি কি। তাৰ কাৰণে আমাৰ কি হয়, যদিও বহুতে বহুত টকা ইনকাম কৰি আছে, কিন্তু শেষত গৈ পেলাই তেওঁলোকৰ মাহৰ শেষত হওক তেওঁলোকৰ ডিউ টু লেক অফ ফাইনেন্সিয়েল মেনেজমেণ্ট অৰ এছেট মেনেজমেণ্ট আমি হয়তো ধৰুৱা হৈ যাওঁ, বহুত ধাৰ লাগি যায়গৈ, ধৰুৱা হৈ যায়গৈ, আৰু জেগাত আমি ইনভেষ্টমেণ্টবিলাক নকৰোঁ। তো সেইটোৱে মেইন বেছিক উদ্দেশ্য আছিলে মোৰ এই চেনেলটো খোলাৰ। তো ফাৰ্ষ্ট অফ অল মই নিজকে ইন্ট্ৰডাকশ্যন দিব বিচাৰিছোঁ। মোৰ নাম আৰিফুল ইছলাম, এণ্ড বেচিকেলি মই কোনো ফাইনেন্সিয়েল বেকগ্ৰাউণ্ডৰ পৰা নহয়, কোনো MBA নহয়, মই এজন ফাৰ্মা বেকগ্ৰাউণ্ডৰ পৰা হয়। মই বেচেলাৰ ইন ফাৰ্মাচী ফ্ৰম ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা বেচেলাৰ কৰিছোঁ। 2009-10 বেচত মই ওলাই আহিছোঁ, পাছ আউট হৈছোঁ। তাৰপিছত মই প্ৰাইভেট চাকৰি কৰিলোঁ। টিল নাও মই চাকৰিয়ে কৰি আছোঁ, কিন্তু এতিয়া মই গভৰ্ণমেণ্ট অফ আণ্ডাৰত নেশ্যনেল হেল্থ মিছনত মই চাকৰি কৰি আছোঁ। কিন্তু মই এটা বস্তু দেখিলোঁ যে চাকৰি কৰি পেলাই আপুনি আজিৰ ডেটত যিটো ইনফ্লেশ্যন হৈ আছে, যিটো মুদ্ৰাস্ফীতি হৈ আছে, অসমীয়াত কয় মুদ্ৰাস্ফীতি, ইনফ্লেশ্যনটো বহুত বেছি। তাৰ লগত আমি যদি প্লেনিং কৰি পেলাই ইনভেষ্টমেণ্টটো আমি ষ্টাৰ্ট নকৰোঁ, তেতিয়াহ'লে আমি ভৱিষ্যতে গৈ পেলাই আমাৰ ছেভিংছ থাকিব, না আমি ফেমিলিক আমি ছিকিউৰিটি দিব পাৰিম, না আপুনি যিটো বিচাৰে আপোনাৰ ল'ৰা ছোৱালী হওক, যেতিয়া ফেমিলি বাঢ়ি যাব ল'ৰা ছোৱালী, আপুনি ভাল সুবিধা দিব পাৰিব। তো তাৰ কাৰণেই মই বহুত দিনৰ পৰা মই চিন্তা চৰ্চা কৰি আছিলোঁ যে এটা অসমীয়া ভাষাত মোৰ যিখিনি নলেজ, নকওঁ মই 100% নলেজ হয়তো দিব পাৰিম নে নোৱাৰিম, কিন্তু মোৰ যিখিনি নলেজ, সেই নলেজত মই আপোনালোকক যাতে মই এটা ভাল মানে ৰাস্তা দেখাব পাৰোঁ, য'ত আপুনি নিজৰ ফাইনেন্সিয়েল মেনেজমেণ্টখিনি, ফাইনেন্সিয়েল এছেটখিনি যাতে আপোনালোকে ঠিক প্ৰকাৰে ইউজ কৰে, আৰু তাৰ পৰা আপোনালোকে এটা গ্ৰ'থৰ ৰাস্তা ল'ব পাৰে, য'ত আমি আমাৰ ফিউচাৰটো আমাৰ ল'ৰা ছোৱালীৰ কাৰণে যাতে আমি ছিকিউৰ কৰিব পাৰোঁ। তাৰ কাৰণে মই এই চেনেলটো ষ্টাৰ্ট কৰিব বিচাৰিছোঁ। তো আপোনালোকে সকলোৱে মোক আশীৰ্বাদ কৰিব। আৰু ইউটিউব চেনেলটো পাৰ্টিকুলাৰ নাম তেনেকৈ নহয়, মোৰ নামতেই মই ইউটিউব চেনেলটো খুলিছোঁ। তো আপোনালোকৰ সহায় সহযোগিতা বিচাৰিলোঁ, এইটোৱেই মোৰ কথা। আৰু চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ'। ফাৰ্ষ্ট অফ অল আজি মই বেছিক ইন্ট্ৰডাকশ্যনখিনি দিম। আপোনালোকৰ যদি ভাল লাগে আপোনালোকে লাইক শ্বেয়াৰ কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো বেছিক ইন্ট্ৰডাকশ্যন কি, হয়তো ফাৰ্ষ্ট অফ অল মই আপোনালোকৰ তাতে মাফ কৰিছোঁ যদি ভিডিঅ' কোৱালিটি বা চাউণ্ড কোৱালিটি আপোনালোকৰ ভাল নহ'ব পাৰে, কাৰণ দিছ ইজ দ্য ফাৰ্ষ্ট টাইম, আৰু কোনো টেকন'লজি বেকগ্ৰাউণ্ডৰ পৰা মই নহয়। চ' মোৰ ফালৰ পৰা যিখিনি মই 100% পাইছোঁ, হয়তো লাহে লাহে যিমানে দিন বাগৰি গৈ থাকিব, লাহে আৰু ইম্প্ৰুভমেণ্ট হ'ব ভিডিঅ' কোৱালিটিত, চাউণ্ড কোৱালিটিত, সকলো ক্ষেত্ৰতে মই ইম্প্ৰুভমেণ্ট কৰাৰ চেষ্টা কৰিম। কিন্তু মোৰ উদ্দেশ্য হ'ল সেইটো নহয়, মোৰ উদ্দেশ্যটো হ'ল যে আপোনালোকক কেনেকৈ মই ফাইনেন্সিয়েলি আপোনালোকক হেল্ডি বনাব পাৰোঁ, আপোনালোকৰ নিজৰ ফাইনেন্সিয়েল ইনভেষ্টমেণ্টখিনি আপোনালোকে কেনেকৈ ভাল প্ৰকাৰে কৰি পেলাই তাৰ পৰা এটা গ্ৰ'থ ইনকাম কৰিব পাৰে, যাতে আপোনালোকৰ ভৱিষ্যতে আপোনালোকৰ ল'ৰা ছোৱালীৰ কাৰণে যাতে আপোনালোকৰ সুবিধা হয়। সেইটোৱে মোৰ মেইন উদ্দেশ্য। তো লেটছ গেট ষ্টাৰ্টেড। থেংক ইউ ভেৰি মাছ। ফাৰ্ষ্ট অফ অল আমি শ্বেয়াৰ মাৰ্কেটটো কি বুজিব লাগিব। আমি ইনভেষ্টমেণ্টটো ভেৰাইটিজ প্ৰকাৰে ইনভেষ্টমেণ্ট কৰোঁ। আমি কি কৰোঁ, ফিক্সড ডিপ'জিট কৰি থওঁ। ফিক্সড ডিপ'জিটৰ পাৰ্চেণ্টেজ গম পায় আপোনালোকে। ফিক্সড ডিপ'জিট আপোনালোকক এনুৱেলি 7% গ্ৰ'থ দিয়ে। আমাৰ
ইনফ্লেশ্যন যেটো মুদ্ৰাস্ফীতিয়ে আপোনাৰ বৰ্তমানলৈকে আপোনাৰ 7 to 8% হৈ গৈছে তো আমাৰ ফিক্সড ডিপজিট যে পইচা দিওঁ আমি দেখা পাওঁ যে 1 বছৰ পিছত আমাৰ 1 লাখ টকাটো গৈ পেলাই 1,07,000 হৈছে কিন্তু আমাৰ যেটো ইনফ্লেশ্যনটো গৈ 1 লাখৰ পৰা 1,08,000 হৈ গৈছে সো আমি সদায় নেগেটিভত গৈ আছো তো আমাৰ পইচাৰ পৰা আমাৰ টকাৰ পৰা আমাৰ টকা বনা নাই তো ডেট ফান্ড আছে ভ্যাৰাইটিজ ইনভেষ্টমেন্ট ক্যাটাগৰি বিলাক আছে মই কৈ আছো য'ত আমাৰ ফিক্সড ডিপজিট 7% ডেট ফান্ড 6% annual growth দিয়ে তেনে ৰিয়েল এষ্টেট আছে ৰিয়েল এষ্টেটত আপোনালোকে ইনভেষ্টমেন্ট কৰিব পাৰে তাত আপোনালোকে 5% পাব গোল্ড 5% সেভিং একাউণ্ট যদি আমি বহুতে ভাবো নহয় আমি পইচা ইনকাম কৰিছো আমি টকা ইনকাম কৰিছো আমি টকাখিনি ক'ত থওঁ টকাখিনি আমি একাউণ্ট সেভিং একাউণ্টত সময় থাকক লাগা হলে আমাৰ উলাই ল'ব পাৰিম ইটস এ ভেৰি ৰং কনসেপ্ট আপোনালোক সেভিং একাউণ্টত মাত্ৰ 4% দিয়ে কাৰেণ্ট একাউণ্টত 0% তাততো কোনো গ্ৰোথই নাই mutual funds 12% and share market 18% this লাষ্টৰ দুটাই হৈছে পাৰফেক্ট ইনভেষ্টমেন্ট যদি আপোনালোকে কৰিব বিচাৰে নিজৰ ফাইনান্সিয়ালি যদি আপোনালোকে ষ্ট্ৰং হ'ব বিচাৰে আপোনালোকে যদি গ্ৰোথ ল'ব বিচাৰে তেতিয়াহ'লে এই দুটা ইনভেষ্টমেন্ট আছে এটা হৈছে মিউচুৱেল ফান্ড যি আপোনালোকক 12% গ্ৰোথ দিব পাৰে মোটামুটি অন এন এভাৰেজ যেটো আজিলৈকে দি আহিছে আৰু শ্বেয়াৰ মাৰ্কেটত আপুনি অন এন এভাৰেজ যদি ভাল শ্বেয়াৰত আপোনালোকে ইনভেষ্ট কৰে ভাল যিবিলাক আমাৰ ব্লু চিপ শ্বেয়াৰ আছে তো সেইবিলাকৰ পৰা আপুনি 18% আপুনি এনুৱেলি এটা গ্ৰোথ দিব পাৰে তো এই মিউচুৱেল ফান্ড আৰু শ্বেয়াৰ মাৰ্কেটত ইনভেষ্ট কৰিহে আপুনি আমাৰ ইনফ্লেশ্যনটো আপুনি বিট কৰিব পাৰিব আদাৰৱাইজ আপোনালোকে ফিক্সড ডিপজিট 7% হ'লে আপুনি ইনফ্লেশ্যন বিট কৰিব নোৱাৰে নেগেটিভতে গৈ থাকিব আমাৰ এছেটখিনি তো ইনভেষ্টমেন্ট দুই প্ৰকাৰ আছে এটা হৈছে ডাইৰেক্ট ইনভেষ্টমেন্ট এটা হৈছে ইনডাইৰেক্ট ইনভেষ্টমেন্ট ইনডাইৰেক্ট ইনভেষ্টমেন্ট হৈছে মিউচুৱেল ফাণ্ডত আমি কি কৰোঁ পাৰ্টিকুলাৰ কোম্পানী আছে কোম্পানীত আমি ভ্যাৰাইটিজ কোম্পানী আছে আপুনি গুগলত বিচাৰিলে পাই যাব তাত আপোনালোকে মিউচুৱেল ফাণ্ড আপোনালোকে এটা ইনভেষ্ট কৰিব লাগে আপোনাৰ টকাখিনি সেই পাৰ্টিকুলাৰ কোম্পানীত ফাণ্ড মেনেজাৰ আছে সেই ফাণ্ড মেনেজাৰে কি কৰে আপোনাৰ টকাখিনি লৈ পেলাই ভ্যাৰাইটিজ আল্টিমেটলি শ্বেয়াৰ মাৰ্কেটতে ইনভেষ্ট কৰে ভ্যাৰাইটিজ তেওঁলোকৰ নলেজৰ ওপৰত বেছ কৰি পেলাই তেওঁলোকে শ্বেয়াৰ মাৰ্কেটত পইচাখিনি লগাই দিয়ে তো এইটো হ'ল ইনডাইৰেক্ট ইনভেষ্টমেণ্ট তাত আপোনাৰ কোনো কণ্ট্ৰল নাথাকে সেকেন্ড ইনভেষ্টমেন্ট হৈছে ডাইৰেক্ট ইনভেষ্টমেন্ট এটো আপনি কি কৰিব ডাইৰেক্ট ইনভেষ্টমেন্টত শেয়াৰ মাৰ্কেটত আপনি নিজে ডিমেট একাউণ্ট এটা খুলি ল'ব ডিমেট একাউণ্ট খোলাৰ এটা আপোনাৰ ডিমেট একাউণ্ট থাকিব লাগিব দেই ডিমেট একাউণ্ট আপনি খোলাৰ পিছত এই ডিমেট একাউণ্টৰে আপনি পাৰ্টিকুলাৰ শেয়াৰ তাত লিষ্টিং থকা NSE আৰু BSE আমাৰ দুটা এক্সচেঞ্জ আছে এক্সচেঞ্জত আপনি লিষ্টিং থকা কোম্পানীৰ শেয়াৰ আপনি কিনিব পাৰে আৰু যেতিয়া আপোনাৰ প্ৰফিট হ'ব এটা আপনি সেল কৰি দিব পাৰে তো এইটো হ'ল ডাইৰেক্ট ইনভেষ্টমেন্ট কিন্তু আপোনাক এটা আচৰিত কথাটো হ'ল এইটোৱে যে ইন ইণ্ডিয়া only 4% people are investing 4% মানুহে অকল ইনভেষ্ট কৰে ইন শ্বেয়াৰ মাৰ্কেট আৰু আচৰিত হ'ব আপুনি USA আজি আমাৰ ডেভেলপিং কাণ্ট্ৰি ন USA 50% মানুহে ইনভেষ্ট কৰে তাৰ মানে কি তেওঁলোকে নিজৰ যেটো এছেটখিনি আছে নিজৰ যেটো সম্পত্তি আছে শ্বেয়াৰ মাৰ্কেট তেওঁলোকে গ্ৰোথ লৈয়ে আছে ইণ্ডিয়াত মাত্ৰ 4% only 4% কাৰণ ইয়াতে আপোনাৰ কি নিশ্চয় কেইটামান ফেক্টৰ আছে ফেক্টৰ কিটা হ'ল আমাৰ নলেজৰ অভাৱ লেক অফ নলেজ আমাৰ নলেজেই নাই আমি শ্বেয়াৰ মাৰ্কেটৰ ওপৰত আমাৰ কোনো কোৰ্সেই নাই আমাৰ স্কুলত আমাৰ কলেজত সো আমাৰ লেক অফ নলেজ ফাৰ্স্ট ফেক্টৰ সেকেন্ড ফেক্টৰ হ'ল কোনো ডেডিকেটেড কোৰ্স নাই আপুনি কোনো ইউনিভাৰ্সিটি বিচাৰি নাপায় কোনো কলেজত বিচাৰি নাপায় শ্বেয়াৰ মাৰ্কেটৰ ওপৰত ডেডিকেটেড কোৰ্স যাৰ থ্ৰুৰে আমি এৱাৰনেছটো আমি সোশিয়েলি বঢ়াব পাৰোঁ তো এৱাৰনেছটোৰ অভাৱত আমাৰ ইনভেষ্টমেন্ট আমাৰ শ্বেয়াৰ মাৰ্কেটত ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেটত বহুত কম হয়তো ইণ্ডিয়ান শ্বেয়াৰ মাৰ্কেট হওক US মানে ফৰেন শ্বেয়াৰ মাৰ্কেট হওক ইনভেষ্টমেন্ট আমাৰ কম আৰু আমাৰ স্ক্যান্ডেল এণ্ড ফ্ৰডছ আমাৰ বহুতে স্ক্যান্ডেল এণ্ড ফ্ৰডছত পৰি যায় আপোনালোকক মই বাৰে কৈছোঁ স্ক্যান্ডেল এণ্ড ফ্ৰডছত আপোনালোকে কেতিয়াও নপৰিব আপোনালোকক যেতিয়া আপোনালোকে হয়তো ডিমেট একাউণ্ট খুলিব আপোনালোকক ফোন অহা ষ্টাৰ্ট হৈ যাব এটা কনফাৰ্ম দিম ষ্টাৰ্টিঙতে মই আপোনালোকক এটা সাৱধান কৰি দিছোঁ ভিডিঅ'টো অলপ ডাঙৰ হ'ব যেহেতু আজি ফাৰ্ষ্ট ন অলপমান ডাঙৰ হ'ব পাৰে আপোনালোকে কাইণ্ডলি ফ্ৰম বটম মানে ষ্টাৰ্টিঙৰ পৰা আপোনালোকে এণ্ডলৈকে চাব ফ্ৰডছ এণ্ড স্কেণ্ডেলছ এই কলবিলাক আপোনালোকে ৰিচিভ কেতিয়াও নকৰিব ৰিচিভ কৰিলে আপোনালোকে তেওঁলোকক মানা কৰি দিব যে আমাক কোনো টিপছ নালাগে তো টিপছটো বিচাৰি বুজি পাইছে ন টিপছ চব বস্তু নলেজ লাগে দেই আপোনালোকে নলেজ বনাই লওক আপোনালোকে নিজে ইনভেষ্ট কৰক নিজৰ ব্ৰেইন ইউজ কৰি পেলাই আপোনালোকে ছাকচেছ হ'ব পাৰিব কিন্তু আপোনালোকে এই টিপছ ল'বলৈ নাযাব টিপছ ল'বলৈ গ'লে আপোনালোকৰ যিখিনি কষ্টৰ ধন আছে যিখিনি কষ্ট কৰি পেলাই আপোনালোকে ইমান বছৰ ইনকাম কৰিছে গোটেইখিনি গুচি যাবগৈ
চ' টিপছত আপোনালোকে বিশ্বাস নকৰিব, ফ্ৰড এণ্ড স্কেণ্ডেলত আপোনালোকে নাযাব। তো এইবিলাকৰ কাৰণে আমাৰ ইণ্ডিয়াত কি হয়, বহুতে ইজি মানি ইনকাম কৰিব বিচাৰে। ফোন আহে আপোনালোকৰ তাতে, আপোনালোকে 1,000 টকা আমাক দি দিয়ক, আমি আপোনাক 20,000 টকাৰ বদলি আপোনালোকক 50,000 টকা বনাই দিম এদিনতে। ইমান ইজি নহয় না, সকলো বস্তুটো ইমান ইজি নহয়। ইনভেষ্টমেণ্ট কৰি পেলাই তাৰ পৰা ইনকাম কৰাটো ইমান ইজি নহয়, তাৰ কাৰণে আপোনালোকক নলেজ লাগিব। তো সেইটো কাৰণে মই আপোনালোকৰ আজি অসমীয়াত এটা চেনেল ষ্টাৰ্ট কৰিব বিচাৰিছোঁ। চ' সেইটো কাৰণে মই আপোনালোকৰ মাজত আহিছোঁ আজি। তো ইণ্ডিয়াত আপোনাৰ ইনভেষ্টিং গুৰু কাক কোৱা হয় গম পায়নে? ৰাকেশ জুনজুনৱালা, যাক আমাৰ ৱাৰেন বাফেট অফ ইণ্ডিয়া বুলি কয়। এনেকৈ বহুত ইনভেষ্টৰ আছে যিবিলাকে একদম কম পইচাৰে ষ্টাৰ্ট কৰিছিলে ইনভেষ্টমেণ্ট, আজি তেওঁলোকে এজন বহুত ডাঙৰ মানুহ হৈ গৈছে। যেনেকুৱা ৰাধাকৃষ্ণ দামানী, ডিমাৰ্টৰ মালিক, বিজয় কেডিয়া, ঠিক আছে, এনেকুৱা বেলেগ বহুত মানুহ আছে। তো আমাৰ শ্বেয়াৰ মাৰ্কেট বেচিকেলি দুটা টাইপছতে চলে। এটা হৈছে শ্বেয়াৰ ডিমাণ্ড এণ্ড ছাপ্লাই। যদি কোনোবা এটা শ্বেয়াৰৰ ডিমাণ্ডটো বেছি হয় তেতিয়াহ'লে শ্বেয়াৰ প্ৰাইচটো আপ হৈ যায়, আৰু কোনোবা এটা শ্বেয়াৰৰ যদি ছাপ্লাইটো বেছি থাকে তেতিয়াহ'লে শ্বেয়াৰ প্ৰাইচটো ডাউন হৈ যায়। তো এই ডিমাণ্ড এণ্ড ছাপ্লাইটো আপোনাৰ ক'ত হ'ব? ডিমাণ্ড এণ্ড ছাপ্লাইটো আমাৰ দুটা, এটা গভৰ্ণমেণ্টৰ এক্সচেঞ্জ আছে দুটা, এটা কোৱা হয় NSE নেশ্যনেল ষ্টক এক্সচেঞ্জ, এটা কোৱা হয় BSE বম্বে ষ্টক এক্সচেঞ্জ। এই ষ্টক এক্সচেঞ্জত কোম্পানীয়ে নিজৰ শ্বেয়াৰবিলাক নিজৰ নামটো লিষ্টিং কৰে, তাতে পাৰ্টিকুলাৰ তেওঁলোকে শ্বেয়াৰবিলাক এৰি দিয়ে, যে ভেলুৱেশ্যনত নিজৰ ভেলুৱেশ্যন ডাইলুট কৰি পেলাই এৰি দিয়ে। তাতে আমি আমি ইনভেষ্টৰবিলাকে আমি ইনভেষ্ট কৰোঁ। ইনভেষ্টৰ ভেৰাইটিজ টাইপছ আছে। তো ইনভেষ্টৰবিলাকৰ ডিটেইলছটো মই আপোনালোকৰ পিছত ক'ম বাৰু। একেদিনে গোটেইখিনি ক'লে হয়তো আপোনালোকৰ অকণমান অসুবিধা হ'ব পাৰে। তাতে কাৰণ ইনভেষ্টৰ জাষ্ট মই সাৰাংশটো কৈছোঁ, ইনভেষ্টৰ আপোনাৰ বহুত টাইপ আছে। FII আছে, ফৰেইন ইনভেষ্টৰ বুলি কয়। HNI আছে, হাই নেটৱৰ্থ ইনভেষ্টৰ বুলি কয়। আৰু আমি যিবিলাকে আমি অলপ পইচা ইনভেষ্ট কৰোঁ, আমাক ৰিটেইল ইনভেষ্টৰ বুলি কয়। তেনেকৈ ভেৰাইটিজ টাইপ অফ ইনভেষ্টৰ আছে বাৰু, সেইটো পিছত ক'ম। তো NSE আৰু BSE, হোৱাট ইজ NSE এণ্ড BSE? তো NSE হৈছে নেশ্যনেল ষ্টক এক্সচেঞ্জ, তাত আমাৰ ইণ্ডেক্স থাকে এটা। নেশ্যনেল ষ্টক এক্সচেঞ্জে কি কৰিছে, 50টা কোম্পানী লৈছে, 50 কোম্পানী তেওঁলোকে ইণ্ডিয়াৰ টপ 50 কোম্পানী লৈছে। ইণ্ডেক্স এটা নাম দিছে নিফটি বুলি, নিফটি 50, তাত 50টা কোম্পানী লিষ্টিং থাকে। তেনেকৈ আৰু ভেৰাইটিজ লিষ্টিং আছে, কিন্তু বেচিকেলি নিফটি 50 আমি নিফটি ইণ্ডেক্সটোৱে পাওঁ। আৰু এনেকৈ BSEৰ ক্ষেত্ৰত আমি পাওঁ চেনচেক্স, টপ 30 কোম্পানী থাকে তাত। তো এইটোৱে বেচিকেলি। তো আমি জাষ্ট সাৰাংশ ব্ৰিফলি মই আপোনালোকক ক'লোঁ। সাৰাংশটো আমি গম পালোঁ যে হোৱাট ইজ ষ্টক এক্সচেঞ্জ, হোৱাট ইজ NSE BSE, নিফটি 50। তো আমি ষ্টক এক্সচেঞ্জৰ ওপৰত ডিটেইল ভিডিঅ' বনাম। আপোনালোক আজি অকল মোৰ জাষ্ট ইন্ট্ৰডাকশ্যনটো দিবহে মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ। লগতে অকণমান মই আপোনালোকক ইনভেষ্টমেণ্টৰ বিষয়ে অকণমান জনাই দিলোঁ। তো ইনভেষ্টমেণ্ট দিন বাগৰি গৈ থাকিব, মোৰ ভিডিঅ'বিলাক আহি থাকিব। আৰু লগতে মই আপোনালোকক ডিটেইলছ লাহে লাহে ফ্ৰম বেচিক ষ্টেপছৰ পৰা লাহে কেনেকৈ ইনভেষ্টবিলাক কৰিব লাগে, বেচিক ষ্টকছৰ পৰা মই লাহে লাহে আগুৱাই গৈ থাকিম। আপোনালোক সকলোকে লৈ ৰাখিব। নেক্সট ভিডিঅ'টো আহি আছে ইণ্ডেক্সৰ ওপৰত, ঠিক আছে? ইণ্ডেক্স নিফটি 50 আৰু চেনচেক্সৰ ওপৰত। এই নিফটি 50ত আপোনালোকৰ কি আছে, চেনচেক্সত কি আছে, আমি কি আপোনাৰ ফেক্টৰটো আমি চাই পেলাই আমি ইনভেষ্টমেণ্ট কৰিম। তো ভেৰাইটিজ ফেক্টৰ আছে। তো সেইটো আমি ইনভেষ্টমেণ্টত আমি কেইটামান ফেক্টৰ চাব লাগে। তো সেই ফেক্টৰবিলাকৰ ওপৰত ডিটেইল আলোচনা কৰিম। ডিটেইল আপোনাৰ নেক্সট ভিডিঅ'টো লৈ পেলাই আহিম অতি সোনকালে। তো আজিৰ কাৰণে থেংক ইউ ভেৰি মাছ।